আহি আছে নির্বাচন, গৈ আছে নির্বাচন, পুনৰ আহিছে 2024 লোকসভাৰ নির্বাচন। বিভিন্ন ৰাজনৈতিক দলসমূহে ইতিমধ্যে তেওঁলোকে ৰাজনৈতিক কুচকাবাজ, তেওঁলোকে ৰদনুদুম্বি বজাইছে। আৰু প্ৰধানমন্ত্ৰীৰ অসম আগমন, প্ৰধানমন্ত্ৰী আহি অসমৰ বিভিন্ন প্ৰকল্পত হাজাৰ হাজাৰ কোটি টকাৰ আধাৰশিলা কৰিব, অসমৰ উন্নয়ন হ'ব, ধন্যবাদ। আৰু টাই সংযোগ পৰিষদৰ তৰফৰ পৰাও ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমি নমস্কাৰ আৰু খুবতম জনাইছোঁ। কিন্তু কথাটো এটা খুব গুৰুত্বপূৰ্ণ কথা, আপুনি কোৱা কথা আমি মনত পেলাই দিব বিচাৰিছোঁ। কথাটো বহুত পুৰণি, এতিয়াৰ নহয়, 2014 চনৰ। আৰু সেই সময়তো লোকসভাৰ নিৰ্বাচন হৈছিল গোটেই ভাৰতবৰ্ষত, আৰু আপুনি আহিছিল, আহি অসমৰ বিভিন্ন নিৰ্বাচনী সভাত আপুনি বিভিন্ন কথা কৈছিল। তাৰ মাজত এটা কথা কৈছিল যে কেন্দ্ৰত যদি আমাৰ চৰকাৰ আহে তেতিয়াহ'লে টাই আহোমসকলৰ এটা দীৰ্ঘদিনীয়া দাবী, এই দাবীটো হৈছে জনজাতিকৰণ প্ৰদান, আৰু এই জনজাতিকৰণ প্ৰদান আমি আপোনালোকক ছমাহৰ ভিতৰত কৰি দিয়া হ'ব যদি দিল্লীত আমাৰ চৰকাৰ হয়। গতিকে আপোনালোকৰ দিল্লীত চৰকাৰ হ'ল 2014ত, অসমতো 2016 চনত চৰকাৰ হ'ল, পুনৰ অসমত 2021 চনত চৰকাৰ হ'ল। গতিকে দিল্লীত চৰকাৰ হোৱাৰ পৰা 2014ৰ পৰা আজি 2024লৈ আমি যদি চাওঁ, প্ৰায়ে 10টা বছৰ আচলতে অতিক্ৰম কৰিবলৈ হৈছে। কিন্তু এই যে আপুনি দিয়া প্ৰতিশ্ৰুতি, ছমাহৰ ভিতৰতে আমি আপোনালোকক জনজাতিকৰণ প্ৰদান কৰা হ'ব, কংগ্ৰেছ চৰকাৰে আপোনালোকক নিদিলে, আপোনালোকক ঠগিলে, গতিকে আমি আপোনালোকক বিশ্বাস দিছোঁ যে আমি ছমাহৰ ভিতৰত আপোনাক জনজাতিকৰণ প্ৰদান কৰা হ'ব। সময় বহু বাগৰিল, 10 বছৰ পাৰ হ'ল, গতিকে এতিয়াও সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল। গতিকে ইয়াৰ উত্তৰ, এই জনগোষ্ঠীটোক আমাক লাগে, ৰাইজক আমাৰ ইয়াৰ উত্তৰ লাগে। আপুনি এটা কথা সাধাৰণতে বিভিন্ন সময়ত কৈ থাকে যে সবকা সাথ, সবকা বিশ্বাস, সবকা বিকাশ। গতিকে এই বিশ্বাস শব্দটো বা বিশ্বাস শব্দটো আমি আপোনালোকৰ ওপৰত কেনেকৈ কৰিম, যে ছমাহৰ ভিতৰত দিয়া এটা প্ৰতিশ্ৰুতিও 10 বছৰ যদি পাৰ হৈ যায় আমি কেনেকৈ বিশ্বাস ৰাখিম আপোনালোকৰ ওপৰত, ইয়াৰ উত্তৰটো আমাক লাগে। পুনৰ নিৰ্বাচন আহিব, পুনৰ প্ৰতিশ্ৰুতি বন্যা পাব, আৰু এনেধৰণে আৰু কিমান দিন। গতিকে বিজেপি চৰকাৰলৈ আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ আমি স্পষ্টকৈ সুধিব বিচাৰিছোঁ যে এই যে টাই আহোম জনগোষ্ঠীটো, এই জনগোষ্ঠীটোৰ যি দীঘলীয়া গৌৰৱময় ইতিহাস, যি জনগোষ্ঠীটোৰ ত্যাগৰ বিনিময়ত আজি অসম অসম হৈ থাকিল, এই জনগোষ্ঠীক আৰু কিমান দিনলৈ প্ৰতাৰণা কৰিব আপোনালোকে, ইয়াৰ উত্তৰ লাগে। গতিকে আমি আশা কৰিছোঁ যে প্ৰধানমন্ত্ৰী মহোদয়ে আজি যি নিৰ্বাচনী বা বিভিন্ন প্ৰকল্প স্থাপন কৰিব, ইয়াৰ উত্তৰটো আমাক অৱগত কৰক। গতিকে সময় সদায় একে হৈ নাথাকে, সময় পৰিৱৰ্তন হয়, ৰাজনৈতিক দল পৰিৱৰ্তন হয়। গতিকে এই কথাখিনিও মই ভাবোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু বিজেপি চৰকাৰে সময় থাকোঁতেই বুজি লোৱাটো ভাল। ধন্যবাদ, নমস্কাৰ।